নমস্কাৰ, আজি মই চুকানফাৰ বিষয়ে ক'বলৈ ওলাইছো। তেওঁ হ'ল চতুৰ্থতম আহোম ৰজা। তেওঁ চুবিনফাৰ পুত্ৰ আছিল আৰু শাসনভাৰ গ্ৰহণ কৰিছিল 1592 চনত। চুবিনফাৰ ৰাজত্বকাল আছিল অতি শান্তিপূৰ্ণ। এই শান্তিপূৰ্ণ ৰাজত্বকাল হোৱাৰ কাৰণে আহোমসকল সংখ্যাত বাঢ়িছিল আৰু শক্তিশালীও হৈছিল। গতিকে তেওঁলোকে ওচৰ পাঁজৰৰ ৰাজ্যবিলাক জয় কৰিবলৈ মন মানিছিল। সেই হকে কমতা ৰজাৰ লগত তেওঁলোকক অৰিয়াৰি চলিছিল। এই অৰিয়াৰি বেছ কিছুকাল চলিছিল আৰু বহুত মানুহ দুয়োপক্ষৰ পৰা মৃত্যুবৰণ কৰিছিল। গতিকে চুকাংফাই আৰু কমতা ৰজাই এটা সন্ধি কৰিলে। এই সন্ধি মতে কমতা ৰজাই নিজৰ জীয়ৰীক চুকাংফালৈ বিয়া দিলে। চুকাংফা 32 বছৰ শাসন কৰি মৃত্যুবৰণ কৰে। ধন্যবাদ।